এনএছডিৰ ক্ৰাইটেৰিয়াবোৰ থাকে যেনে প্ৰথম এনএছডি যেতিয়া ফৰ্মখন ওলাই মানে তাত আমি এপ্লাই কৰিব লাগে তাত কিছুমান ক্ৰাইটেৰিয়া থাকে যে তুমি কিমানখন নাটক কৰিছা কাৰ কাৰ আণ্ডাৰত কৰিছা ডিৰেকশ্যন কাৰ আণ্ডাৰত কৰিছা সো এই গোটেইবোৰ পঠাব লাগে তাত কমল লোচন আমি একে বেটছমেন আছিলোঁ একে ৰুমমেট আছিলোঁ কমল আৰু মই এনএছডি ছিঙে মই চেণ্টাৰ ছিকিম আছিলে এনএছডিৰ যেতিয়া মানে ৰিজাল্টখন ওলাইছে মই নেটত চালোঁ যে এনেকুৱা কমল লোচন দেখা এনেকুৱা এনেকুৱা কমলক মই ফেচবুকত মেছেজ কৰিছোঁ যে হেৰি আপুনিও পাইছে এইবাৰ আপুনি বুলি কৈছোঁ আৰু ময়ো পাইছোঁ আমি একেলগে যাম দিয়ক তেতিয়া সি ক'লে যে নাই হেৰি তুমি বুলি ক'লেও হ'ব সেই যে আমাৰ ফেচবুকত মেছেজ কৰাৰ পৰা তাত গৈ ৰুমমেট হোৱালৈকে মানে সেই জাৰ্ণিটো বিৰাট ধুনীয়া জাৰ্ণি ভূত জলকীয়াখন এনেকুৱা এখন চিনেমা মোৰ মতে কাৰণ বৰ্তমান সময়ত যেনেকুৱা ধৰণৰ চিনেমা ইয়াত চলি আছে তাতকৈ অকণমান ষ্টৰী টেলিংটো অকণমান বেলেগকৈ কৰিব ট্ৰাই কৰিছে মানে আৰু চেষ্টা এইটো কৰা হৈছে চবফালৰ পৰাই তাত সঁচাকৈ মানে ফুলকুটিবোৰ থাকিবই আপোনালোকে চাই শুধৰাই দিলে হ'ল ভালটো ভাল বুলি ক'লে হ'ল বেয়াটো বেয়া বুলি ক'লেই হ'ল কিন্তু এক পৰ্যায়লৈকে আমি আশাবাদী যে টেষ্ট এটা নতুন টেষ্ট এটা পাব মেকিং ৱাইজ হওক বা কেমেৰাৰ ফালৰ পৰাই হওক হয় এইটো কথাটো হয় যে ফলোৱাৰ্ছৰ ওপৰত বহুত ডিপেণ্ড কৰে ইভেন মোৰ বহুত তেনেকুৱা কাম মানে গৈছে দুই এটা কাম যে ফলোৱাৰ্ছ বিচাৰে যে ইয়াৰ ইনষ্টাগ্ৰামত কিমান ফলোৱাৰ্ছ আছে অ' ইমান আছে নমস্কাৰ এন কে টিভিৰ বিশেষ অনুষ্ঠানলৈ মই ডিম্পী আপোনালোক আটাইকৈ স্বাগতম জনাইছোঁ আজি মোৰ লগত আছে এগৰাকী প্ৰতিভাধৰ অভিনেতা তেওঁ বিভিন্নখন চুটি ছবি আৰু তাৰ লগতে ছবিটো কাম কৰি নিজৰ দক্ষতা দেখুৱাবলৈ ইতিমধ্যে সক্ষম হৈছে মোৰ লগত আজি আছে অতনু দা অতনু মহন্ত দাদা আপোনাক স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানলৈ আৰু বৰ্তমান আপুনি কি কৰি আছে বৰ্তমান মই ফুট জলকীয়াৰ প্ৰমোশনত ব্যস্ত হৈ আছোঁ ফুট জলকীয়া এখন চিনেমা অসমীয়া চলচ্চিত্ৰ য'ত 27 ছেপ্টেম্বৰত মুক্তি লাভ কৰিব কাম কেনেকুৱা চলি আছে কাম ভাল চলি আছে বহুত দৌৰাদৌৰি চলি আছে তাৰ মাজতে প্ৰমোশনো চলি আছে প্ৰমোশনৰ লগত বেলেগ কামো চলি আছে শ্বুটিং এনেকুৱা ধৰণৰ চলি আছে আৰু ভালে আৰু আপোনাৰ সৰু কালৰ বিষয়ে আমাৰ দৰ্শকসকলক কিবা ক'ব নেকি কেনেকৈ আপোনাৰ এই অভিনয় জগতৰ লগত জড়িত আপুনি হ'ল কেনেকৈ সৰুকালত মই আচলতে নাটক কৰা আৰম্ভ কৰিছিলোঁ এইটো বৰ ইণ্টাৰেষ্টিং কথা এটা মানে এখন নাটক আছিলে তেতিয়া পাৰঘাট বুলি চন্দন দা ডিৰেক্টৰ আছিলে চন্দন বৰুৱা মানে যোনে মোক প্ৰথম নাটক শিকাইছে মানে ষ্টেজলৈকে লৈ আহিছে চন্দন দা নৱদা আৰু মোৰ দাদাই সেই নাটকখন কৰিছিলে তিনিটা কেৰেক্টাৰ তাৰপিছত কি হ'ল দাদাই যেতিয়া ক্লাছ 9 পালে তেতিয়া তাৰ হাইটটো বাঢ়ি গ'ল তেতিয়া সেই তেনেকুৱা সৰু ল'ৰা এজন লাগে আৰু মই সেইটো সময়ত বিৰাট লাজকৰীয়া আছিলোঁ মানে লাজকৰীয়া মানে সাংঘাতিক একো ঘৰৰ পৰা নোলাওঁ বা ওলালেও তেনেকৈ হেৰি নহয় অকল খেল বা তেনেকুৱা টাইপৰ মানে ল'ৰা আছিলোঁ কাৰণ মায়ে মানে জোৰ জবৰদস্তি মোক পঠালে যাচোন যা পাৰিবি যা মানে কৰচোন যি হয় দেখা যাব চন্দনদাহঁতেও মানে সাহসটো দিলে তাৰপিছত যি য'ৰ পৰা আৰম্ভ কৰিলোঁ চন্দনদাহঁতে যেনেকৈ শিকালে মানে প্ৰথম অৱস্থাতে তাৰ পৰা আজি ইয়ালৈকে মানে জানে মানে আৰম্ভণিটো সেয়াই তেনেকৈ মানে মা দাদা চন্দনদাহঁতৰ মানে বিৰাট অৰিহণা আৰু তেনেকৈ গাঁৱৰ নাটকৰ পৰা এজন এনএছডিয়ান তাৰ গোটেই জাৰ্ণিটো কেনেকুৱা জাৰ্ণিটো বিৰাট ভাল মানে যেতিয়া মই এই পাৰ্গাতখন ফাৰ্ষ্ট নাটক কৰিছিলোঁ কম্পিটিশ্যন দদৰাত আছিলে অসম ভিত্তিত তেতিয়া মই একো নাজানো তেতিয়া দেউতাই মোক সাহস দিছিলে যে তোৰ যদি লাজ লাগে তেতিয়াহ'লে তই হেৰি চাবি মানুহৰ কপালত চাবি মানে চকুত চাব নালাগে নাটকখন কৰিলোঁ নাটকখন কৰি অহাৰ পিছত এজন তেখেতৰ চেহেৰাটো মোৰ এতিয়াও মনত আছে দাড়ি দীঘল পূৰা চুলিখিনি দীঘল দাড়ি দীঘল আহি পিনে মোক লৈছে ক'লা তেতিয়া ক্লাছ 5ত মই লৈ পিনে কৈছে যে তুমি ভাল কৰিছা তোমাৰ ভৱিষ্যত ভাল তুমি এনএছডি বুলি এখন ইনষ্টিটিউট আছে ড্ৰামা স্কুল আছে তাত তুমি এপ্লাই ট্ৰাই কৰিব পাৰা মানে ডাঙৰ হ'লে তেতিয়া আৰু কিনো আৰু নামটো মনত ৰৈছে মাত্ৰ জাষ্ট এনএছডি বুলি কৈছে কিন্তু সেই বস্তুটো যে এবাৰ মাইণ্ডত সোমাল তাৰপিছত লাগিলে যে নাই এবাৰ এনএছডিত ট্ৰাই কৰোঁ তাৰ কাৰণে বহুত পৰাই মনটো আহিল যে মই অভিনয় জগততে কাৰণ তেওঁলোকে যিটো দিলে মোক প্ৰথম ষ্টাৰ্টিঙত তাৰ পৰা আৰু মানে সেইটো কৰি ভাল লগা হ'ল ভাল লগা হৈ হৈ নিচাটো গৈ পিনে এতিয়া পেচা আৰু এগৰাকী এনএছডিয়ান আৰু বহুতৰে কাৰণে মানে বহুতৰ পৰা শুনো আৰু এনএছডিয়ান এনএছডিত কৰি আহিছে এনএছডিত পাবৰ কাৰণে বা এনএছডিত শিকাটো কিমান টান কিমান কঠিন কাম ন কঠিন নহয় যদি আমি সঁচাকৈ মনৰ পৰা ভাবোঁ যে কিবা এটা কৰিম বুলি তেতিয়াহ'লে এইটো সঁচাকৈ বেছি কঠিন নহয় কিন্তু হয় মানে এই বস্তুটো নিজে মনত ৰাখিব লাগিব যে আমি কিমান অনেষ্ট নিজক লৈ আমি কামটো কিমান অনেষ্টি সহকাৰে কৰিব বিচাৰোঁ চ' এই গোটেইবোৰ চাই তাৰপিছত এনএছডিৰ ক্ৰাইটেৰিয়াবোৰ থাকে যে আমি প্ৰথম
এনএছডি যেতিয়া ফৰ্মখন ওলাই মানে তাত আমি এপ্লাই কৰিব লাগে তাত কিছুমান ক্ৰাইটেৰিয়া থাকে যে তুমি কিমানখন নাটক কৰিছা কাৰ কাৰ আণ্ডাৰত কৰিছা ডিৰেকশ্যন কাৰ আণ্ডাৰত কৰিছা চ' এই গোটেইবোৰ পঠাব লাগে তাত ফাৰ্ষ্ট তোমাৰ যিমান বায়'গ্ৰাফি আছে মানে সেইখিনি পঠোৱাৰ পিছত তেওঁলোকে চায় তাৰপিছত চোৱাৰ পিছত তেওঁলোকে ছিলেক্ট কৰে আৰু তেওঁলোকে মানে সেই লেটাৰখন পঠায় ইণ্টাৰভিউৰ কাৰণে আৰু তেওঁলোকে তাত গাইডবুক কিছুমান দিয়ে মানে যেনেকৈ ছাপ'জ মনোলগ এটা দিলে কবিতা এটা দিলে নাটক কেইখনমান দিলে তোমাক নিজৰ ফালৰ পৰা কিছুমান প্ৰিপাৰেশ্যন কৰিব দিব কাৰণ এই গোটেইবোৰ বস্তু লৈ গৈ ফাৰ্ষ্ট ৰিটেন এটা হয় এনএছডিত মানে ইণ্টাৰভিউত এই ৰিটেনত কিছুমান কুৱেশ্যন থাকে আৰু সেই কুৱেশ্যনবোৰ দিব লাগে তাৰপিছত অৰেল হয় আৰু প্ৰেক্টিকেল হয় অৰেলত এই নাটকবোৰ যে পঠায় নাটকৰ নাম সোধে যে এখন নাটকৰ ওপৰত কুৱেশ্যন কৰিব পাৰে যে এইখন নাটক তুমি পঢ়িছানে এইখন নাটকৰ পৰা তুমি কি বুজা ৰাইটাৰে কি ক'ব বিচাৰিছে এইটো সেইটো ষ্টাডি কৰিব লাগিব আৰু যিটো মানে জনা যায় সেইটো জানো বুলি ক'লে হ'ল যিটো নাজানো আৰু নাজানো মানে তাত অভাৰ ষ্টাডি মাৰিলে অকণমান দিগদাৰ হয় আৰু এনএছডিত পঢ়ি থকা সময়ত আপোনাৰ কোনোবা তেনেকুৱা বন্ধু আছেনে যিয়ে এতিয়াও ইণ্ডাষ্ট্ৰিত কাম কৰি আছে বহুত ভাল কাম কৰি আছে আৰু মানে চবেই মানে অবভিয়াছলি চবেই চিনি পায় কমল লোচন আমি একে বেটছমেন আছিলোঁ একে ৰুমমেট আছিলোঁ কমল আৰু মই এনএছডি ছিঙে মই চেণ্টাৰ ছিকিম আছিলে এনএছডিৰ যেতিয়া মানে ৰিজাল্টখন ওলাইছে মই নেটত চালোঁ যে এনেকুৱা কমল লোচন ডেকা এনেকুৱা এনেকুৱা কমলক মই ফেচবুকত মেছেজ কৰিছোঁ যে হেৰি আপুনিও পাইছে এইবাৰ আপুনি বুলি কৈছোঁ আৰু ময়ো পাইছোঁ আমি একেলগে যাম দিয়ক তেতিয়া সি ক'লে যে নাই হেৰি তুমি বুলি ক'লেও হ'ব সেই যে আমাৰ ফেচবুকত মেছেজ কৰাৰ পৰা তাত গৈ ৰুমমেট হোৱালৈকে মানে সেই জাৰ্ণিটো বিৰাট ধুনীয়া জাৰ্ণি ফ্ৰেণ্ডশ্বিপ এইটো কেতিয়াও মানে শেষ হৈ নাযায় আৰু ফ্ৰেণ্ডশ্বিপটো কেইজনমান আছে কৌশিক নাথ বিৰাট ভাল এক্টৰ কৌশিক আছে কমলটো আছে মেঘালী বুলি ছোৱালী এজনী আছে আমাৰ লগৰ সোনিয়া আছে মিণ্টু বহুত কেইজন আছে মানে ভাল কিন্তু ইহঁতৰ লগত বণ্ডিংটো বেছি কৌশিক কমল মেঘালী সোনিয়াই আৰু আপুনি বহুতকেইটা মই যিমানখিনি জানো বহুতকেইটা নিগেটিভ ৰোল প্লে কৰিছে আপোনাৰ কাৰণে কোনটো চেলেঞ্জিং নিগেটিভ কেৰেক্টাৰ প্লে কৰাটো নে পজিটিভ আচলতে কেৰেক্টাৰ গোটেইকেইটাই চেলেঞ্জিং হয় মানে নিগেটিভ হ'লে মই সদায় এটা বস্তু বিলিভ কৰোঁ যে আমি যে মানুহক নিগেটিভ সজাওঁ কিহৰ কাৰণে নিগেটিভ সজাওঁ সেইটো ছ'চাইটিৰ কাৰণেহে নিগেটিভ কিন্তু তাৰ পইণ্ট অফ ভিউৰ পৰা কিন্তু সি পজিটিভ হয় চ' মই ভাবোঁ যে তেনেকুৱা কেৰেক্টাৰ কৰি ভাল লাগে মানে চেলেঞ্জ এটা আহে আৰু পজিটিভটো পজিটিভ কেৰেক্টাৰ যেতিয়া কৰা যায় তেতিয়া ঠিক আছে মই পজিটিভ কিন্তু কিহৰ কাৰণে মই পজিটিভ মানুহে মোক কিয় পজিটিভ হিচাপত চাব চ' এই গোটেই বস্তুবোৰ মিলাই যেতিয়া কৰা যায় ভালেই লাগে মানে চবৰে প্ৰচেছবোৰ বেলেগ বেলেগ থাকে নেকি কেৰেক্টাৰ কৰিলে প্ৰচেছটো বেলেগ হয় পজিটিভ কৰিলে অকণমান বেলেগ হৈ যায় আৰু এইবাৰ আহিছোঁ আপোনাৰ আহিবলগীয়া ছবি ভূত জলকীয়ালৈ প্ৰস্তুতি কেনেকুৱা চলি আছে প্ৰস্তুতি ভাল চলি আছে বৰ্তমান এতিয়া মানে আমাৰ প্ৰমোশ্যন তুংগত আৰম্ভ হৈ আছে মানে যাবলৈ আৰম্ভ হৈ আছে চ' আমি কাইলৈ আমাৰ ট্ৰেইলাৰ লঞ্চ হ'ব মানে 14 তাৰিখে আমাৰ ট্ৰেইলাৰ লঞ্চ হ'ব তাৰপিছত আমাৰ টুৰ এটা আছে এনেকৈ মিউজিক ভিডিঅ' আহিব লগা আছে চ' সেইখনক লৈ বিৰাট আশাবাদী কাৰণ ভূত জলকীয়াখন এনেকুৱা এখন চিনেমা মোৰ মতে কাৰণ বৰ্তমান সময়ত যেনেকুৱা ধৰণৰ চিনেমা ইয়াত চলি আছে তাতকৈ অকণমান ষ্টৰী টেলিংটো অকণমান বেলেগকৈ কৰিব ট্ৰাই কৰিছে মানে আৰু চেষ্টা এইটো কৰা হৈছে চব ফালৰ পৰাই তাত সঁচাকৈ মানে ফুলকুটিবোৰ থাকিবই আপোনালোকে চাই শুধৰাই দিলেই হ'ল ভালটো ভাল বুলি ক'লেই হ'ল বেয়াটো বেয়া বুলি ক'লেই হ'ল কিন্তু এক পৰ্যায়লৈকে আমি আশাবাদী যে টেষ্ট এটা নতুন টেষ্ট এটা পাব মেকিং ৱাইজ হওক বা কেমেৰাৰ ফালৰ পৰাই হওক পাৰফৰ্মেঞ্চ গোটেইকেইটাই বিৰাট ধুনীয়া কাম কৰিছে মিণ্টু দা আছে মিণ্টু বৰুৱা ফাইলনা বৰদলৈ আদৃতা বৰসা মহন্ত ত্ৰিবেণী গগৈ যোনে এই পিখাছখন ৰিচেণ্টলি ৰিলিজ হৈছে ত্ৰিবেণীৰ আদৃতাৰ লোকেল কম্পু ৰিলিজ হ'ল মিউজিক কৰিছে আমাৰ বেংগালোৰৰ মিউজিচিয়ান এজনে অপৰাজিত শ্ৰেষ গানকেইটা বিৰাট ধুনীয়া আছে চিনেমাখনৰ চিনেমাখনৰ বিষয়ে অকণমান কেনেকুৱা হ'ব চিনেমাখনৰ বিষয়ে যদি কৈ দিয়ে জলকীয়াখন মানে একদম ষ্টৰিটোতো ক'ব নোৱাৰিম কিন্তু হয় চিনেমাখন ছাছপেঞ্চ থ্ৰিলাৰ তাত অকণমান আছে মানে ছাছপেঞ্চ আছে যিহেতু নামটোৱে ফুট জলকীয়া তাত জ্বলাও পাব ফুটো পাব চব পাব আৰু আপোনাৰ আহিবলগীয়া ছবি ভূত জলকীয়া তাৰ বাবে আপুনি কেনেকৈ ছিলেক্ট হ'ল ভূত জলকীয়াৰ বাবে ভূত জলকীয়াৰ ডিৰেকশ্যন দিছে আমাৰ চিন্ময় শৰ্মা দাস চিন্ময় দাস তেখেতে ইয়াৰ আগতে এজনী ছোৱালী বুলি চিনেমা এখন ডিৰেকশ্যন কৰিছিলে যিখন ৰিলগ্ৰামত আছে আৰু ককাইদেউ বিন্দাছ চিনেমাখনত তেখেতে স্ক্ৰীণপ্লে লিখিছিলে চিন্ময় দাক মই লগ পাইছিলোঁ বেলেগ এখন চিনেমাত ৰঙাপাৰাত চিন্ময় দা তাত মানে ডিৰেক্টৰ তাত এক্টৰ হিচাপে আছিলে তাত এনেকৈ এদিনৰ মানে যোগাযোগ আৰু যে এদিনত কথা পাতিছে তেখেতৰ এদিনৰ আছিল তাত তেখেত গুচি যাব লগা হ'ল তাৰপিছত হঠাৎ এদিন তেওঁ ফোন কৰিলে মোক ক'লে যে অতন তই ক'ত আছ মই ক'লোঁ মই ঘৰত আছোঁ তেতিয়া মই নলবাৰীত আছিলোঁ যে ঘৰত আছোঁ কওকচোন কৈছে যে
মই চিনেমা এখন প্লেনিং কৰিছোঁ এনেকুৱা ইমানটো টাইমত কৰিম, তই আৰু মিণ্টুদা হ'লে চিনেমাখন আগবঢ়াও, তো তোৰ এতিয়া এভেইলেবিলিটি কেনেকুৱা ধৰণৰ কি হয় সেইটো ক। যেতিয়া ডেট ক'লে, ডেটকেইটা ক'লে যে মই ক'লোঁ যে সেইকেইটা ডেটত পাৰিম, তেওঁ বেলেগ নাই, অঁ তহঁত দুটা ফিক্স, বাকীখিনি মই এতিয়া আগবাঢ়োঁ, মানে তাৰপিছত তেওঁ আগবাঢ়িছে তেনেকৈ, মানে কাষ্টিংটো একচুৱেলি তেওঁ মোক লগ পাইছিলে বেলেগ এখন চিনেমাত, তাত তেওঁ অকণমান কাম চালে, মানে এডিটিঙত কাম চালে, আৰু লগ পাই কথা পাতি ভাল পালে, পালে চাগে যে ভাল হ'ব এইটো কেৰেক্টাৰ কৰা। ভূত জলকীয়াৰ পৰিকল্পনা মই সোধোঁতে তেখেতক বহুত আগৰ পৰাই আছিল, তেখেতে প্লেনিং এটা কৰি আছিল যে কিবা এটা কৰোঁ কিবা এটা কৰোঁ, তেনেকৈ ষ্টৰী লিখিছিল, স্ক্ৰিপ্ট লিখিছিল, স্ক্ৰিপ্টবোৰ ৰেডি হৈ আছিলে, কিন্তু প্ৰপাৰ টাইমত মানে কৰিব পৰা হোৱা নাছিল, হয়তো বিভিন্ন ধৰণৰ অসুবিধা আহি পৰে কেতিয়াবা, যাৰ কাৰণে কামবোৰ হৈ নুঠে, কিন্তু ফাইনেলি লাষ্ট ইয়াৰ কামটো হৈ গ'ল ধুনীয়াকৈ, আৰু এতিয়া 27 তাৰিখে ৰিলিজ হ'ব। আৰু আপুনি একলব্যত এক্টিং কৰিছে, তাৰ অভিজ্ঞতা কেনেকুৱা একলব্যত? একলব্যৰ অভিজ্ঞতা ভাল, কাৰণ একলব্যত মই নিগেটিভ কেৰেক্টাৰ কৰিছিলোঁ, সেইটো এটা বেলেগ অভিজ্ঞতা, আৰু সেইখিনি টাইমত ফেৰাৰ মেফেল নামৰ গান এটা মোৰ ৰিলিজ হৈছিলে, এতিয়া মানুহে মোক অৰিজিনেলি তেনেকুৱা বুলিয়ে ভাবিছিলে, আহি পিনে কথা নাপাতে বা ভাবে যে, তেতিয়া দাড়ি চাড়ি অকণমান দীঘল, খঙাল বুলি ভাবে, একজেক্টলি ভাবে যে ই বহুত খঙাল, ইয়াৰ লগত কথা পাতিব নোৱাৰি, কিন্তু তেনেকুৱা নহয়। একলব্যৰ এক্সপিৰিয়েঞ্চো ভাল, কাৰণ একলব্যত বহুত ইভেন কলৈ কমল আছিলে, হিমাংশু গগৈ আছে, চিন্ময় কটকীদা আছে, আৰু তেওঁলোকৰ লগততো কাম কৰি এনেও ভাল লাগে, টীমটো যেতিয়া ভাল হয় কাম কৰি অভিয়াছলি ভালেই লাগে। আৰু এনেকুৱা নিগেটিভ কেৰেক্টাৰ যোনে মানে প্লে কৰে, সেইবোৰ বোলে মানে ভিতৰৰ পৰা বহুত মৰমীয়াল হয়, এনেকৈ শুনো, যেনেকৈ অমৃশ পুৰী হওক, তেনেকৈ শুনো, সঁচানে? হয় চাগে, মইতো তেনেকুৱা তেনেকুৱাই হয়, কাৰণ তেনেকুৱা হয়, মানে মই কোৱা নাই এতিয়া তেনেকুৱা হয় বোলে, কিন্তু মানে এটলিষ্ট আমি সেই কেৰেক্টাৰহে কৰিছোঁ তেনেকুৱা টাইপৰ, আমি থৰিনা আৰু মানুহক খাই পেলাম, বা থৰিনা আমি ডিঙি কাটিম, চকু কাটি উলিয়াই দিম আৰু ৰিয়েল লাইফত, সেইটো কেৰেক্টাৰহে। বহুত গালি পাৰে, বহুত গালি, বহুত গালি পাৰে যে এই বহুত কিবা কিবি কৈ দিয়ে আৰু, মানে সেইটো ক'ব নোৱাৰি আৰু অন কেমেৰা, তেনেকুৱা হয়। ব্লেক এণ্ড হোৱাইটত আকৌ মোৰ কেৰেক্টাৰটো বেলেগ আছিলে, ব্লেক এণ্ড হোৱাইটত মই জাৰ্নেলিষ্ট এটা কেৰেক্টাৰ কৰিছিলোঁ, চ' সেইটো এটা বেলেগ, ব্লেক এণ্ড হোৱাইটো ভাল, কাৰণ মই যিমানবোৰ কৰিছোঁ মোৰ টীমটো বিৰাট ভাল, মানে মই যাৰ যাৰ লগত কাম কৰিছোঁ, 1% মানে কি বুলি কয়, 1% তেওঁলোকে কামটো কৰি দিয়ে, জাষ্ট মই নিজৰ কেৰেক্টাৰটোহে কৰোঁ, বাকীখিনি তেওঁলোকে কৰিয়ে দিয়ে। বৰ্তমান সময়ত মানে খুব এটা চৰ্চিত বস্তু হৈছে ফলোৱাৰ্ছ, ফলোৱাৰ্ছ মানে বহুত তেনেকুৱা হয় যে বহুতে মানে ভাল টেলেণ্টেড হয়, বহুত প্ৰতিভা আছে, কিন্তু তথাপিতো আণ্ডাৰৰেটেড হৈ থাকি যায়। আজিকালি মানে এনেকুৱা হৈছে যে 15 ছেকেণ্ডৰ ৰিল এটা ৰিল এটাৰ দ্বাৰাই মানে বহুত ভাইৰেল হৈ যায়, সেইটোৰ ক্ষেত্ৰত কি ক'ব খুজিব? না, ভাইৰেল হোৱাটো বেয়া কথা নহয়, যদি ভাল কাম কৰিহে ভাইৰেল হৈছে, সেই 15 ছেকেণ্ডটো কি কণ্টেণ্ট দিছে সেইটোৰ ওপৰত ডিপেণ্ড কৰে, কাৰণ কিছুমান বস্তু ক্ষণস্থায়ী, 15 ছেকেণ্ড বস্তুটো ক্ষণস্থায়ী, মই ক্ষণস্থায়ী বুলি এইকাৰণে কৈছোঁ যে 15 ছেকেণ্ডত আপোনাৰ প্ৰতিভাটো আপুনি কেনেকৈ দেখাইছে, আপুনি কণ্টেণ্ট এটা বনাইছে যে আপুনি ডান্স কৰিছে, আপুনি কেনেকুৱা ধৰণৰ ডান্স কৰিছে, সেইটো মানুহে চাব লাগে। আৰু হয়, এইটো কথাটো হয় যে ফলোৱাৰ্ছৰ ওপৰত বহুত ডিপেণ্ড কৰে, ইভেন মোৰ বহুত তেনেকুৱা কাম মানে গৈছে, দুই এটা কাম যে ফলোৱাৰ্ছ বিচাৰে যে ইয়াৰ ইনষ্টাগ্ৰামত কিমান ফলোৱাৰ্ছ আছে, অ' ইমান বহুতৰ পৰা এইটো শুনো যে ফলোৱাৰ্ছ মেটাৰ কৰে, মানে অভিনয়ৰ ক্ষেত্ৰত ফলোৱাৰ্ছ চাই পেলাই যদি বেছি আছে, মানে বহুতৰ পৰা শুনো তেনেকৈ, সেইটোতো কৰে, কিন্তু তেতিয়া মানে কি হৈ যায়, মই এইটো বস্তুত বিলিভ নকৰোঁ, মানে যে ফলোৱাৰ্ছ থাকিলে আপুনি পাৰফৰ্মেঞ্চ ভাল কৰিব বা সেইখিনি ফলোৱাৰ্ছে আপোনাৰ কাম চাব যাব। মই এটা বস্তু বিলিভ কৰোঁ যে যদি মোৰ ইনষ্টাগ্ৰামত ছাপ'জ 700 ফলোৱাৰ্ছ আছে, ফেচবুকত আছে যদি মোৰ 5000, গোটেইখিনি নাযাবও পাৰে মোৰ ফলোৱাৰ, হয়তো বেলেগ মানুহো যাব পাৰে, যোনে মোক ফেচবুকত ফ'ল' কৰা নাই, ইনষ্টাত ফ'ল' কৰা নাই, কিন্তু তেওঁলোকে জানে যে ইয়াৰ কাম এটা আহিছে, কিবা ক'ৰবাত ন ক'ৰবাত কেনেবাকৈ গম পাইছে। আৰু নাটকততো আমাৰ ইনষ্টা আৰু হেৰি কি ফেচবুকৰ ফলোৱাৰ্ছে নাটক চাব নাহে, আমাৰ নাটক চোৱা মানুহখিনি বেলেগ, এই তেনেকুৱা মানে চিনেমা চোৱা মানুহখিনিও তাত থাকে, তাৰ মাজতে 2 এজন থাকে, কিন্তু প্ৰত্যেকেজনে যে চিনেমাখন চাব বা ৱেব ছিৰিজখন চাব তেনেকুৱা কথা নহয়, সেইকাৰণে মই ফলোৱাৰ্ছত বেছি গুৰুত্ব নিদিওঁ। আৰু যদি ভাল কাম কৰি থকা যায়, গুণগত মানদণ্ডৰ যদি কাম কৰি থকা যায়, এটা সময়ত নিজেই মানুহে আঁকোৱালি ল'ব, সেইটো মোৰ লগত বুলি নহয়, বহুত ছিনিয়ৰ আৰ্টিষ্টে কৈ যোৱা, ইভেন ইৰফান খান, মনোজ বাজপেয়ীহঁতে কোৱা, মানে তেওঁলোকেও এই বস্তুটোতে বিলিভ কৰে। আৰু আৰু ছ'চিয়েল মিডিয়াই কেনেধৰণে প্ৰভাৱ পেলাই আছে আজিকালি দিনত? বহুত প্ৰভাৱ পেলায়, অকল চিনেমা বুলিয়ে নহয়, মানে ছ'চিয়েল মিডিয়া এটা এনেকুৱা হৈছে যে আমি এনি টাইম ছ'চিয়েল মিডিয়াত এক্টিভ থাকোঁ, ৰিচেণ্ট যিবোৰ কেছ হৈ আছে আমি নিউজতকৈ মানে চেনেলতকৈ আমি ছ'চিয়েল মিডিয়াত আগতে গম পাওঁ, মানে
সোশ্যাল মিডিয়া ব্যবহার করতে আমি কেনেকে ব্যবহার করিম সেই বস্তুটো চাব লাগে, যে আমি বার্তা এটা দিব গৈ আছে, আমি বার্তাটো কেনেকে দিম, আমি পজিটিভ ওয়েট দিম, নেগেটিভ ওয়েট দিম, নেগেটিভ ওয়েট দিলে আমার কিমান ইম্প্যাক্ট হব, সেইটোর দ্বারা কার কার লাভ হব, কার কার লোকসান হব, সো সেই গোটাই বস্তুব চাব লাগে আর হকে বিহকে জিতি দি থাকিব নালাগে আর এইটো আজিকালি তো হয়ে। আপনার লগত ঘটি যাওয়া কিবা তেনেকুয়া ঘটনা আছে নাকি যত মানে ফলোয়ার্সর কারণে এইমাত্র? নহয় মানে মই কই নিদিও বাৰু তেনেকুয়া, কিন্তু আহে এনেকুয়া যে ডিরেক্টরে বিচারে প্রডিউসারে কিছুমানে কয় ইয়ার ফলোয়ার্স নাই, কিন্তু মই সৌভাগ্য যে মই যিমানবোৰ ডিরেক্টরের লগত কাম করছো তেওঁলোকে মানে প্রডিউসারের লগত কাজিয়া করে হলেও মানে কই মানে এনেকুয়া যে মোক এই ক্যারেক্টারটোর কারণে ইয়াকে লাগিব আর, সো সেই ক্ষেত্রে মই এতিয়ালৈকে সৌভাগ্যবাদ। হয়, আৰু আপোনাৰ আগন্তুক প্ৰজেক্ট? আগন্তুক প্ৰজেক্ট আহি আছে কেষ্টু নগেন বুলি এখন সিনেমা, সো সেইখন বিৰাট ইণ্টাৰেষ্টিং চিনেমা। আমাৰ থমজিৎ দাস যোনে ব্লেক এণ্ড হোৱাইট শব্দ নিশব্দ কলা হল ডিৰেকশ্যন কৰিছিলে তেওঁৰ চিনেমা। আমাৰ ৰিচেণ্ট এতিয়া যিবোৰ কাৰবাৰ চলি আছে ছ'চিয়েল মিডিয়াই হওক, নিউজতে হওক, বা সৰ্বসাধাৰণ ৰাইজৰ মাজত যিবোৰ মানে এই যিবোৰ ঘটনা ঘটি আছে প্ৰবঞ্চনা, ডাবল প্ৰফিট মানে সোনকালে কেনেকৈ ধনী হ'ব পাৰে, এই তেনেকুৱা কনচেপ্টৰ ওপৰত বেছ কৰি কেষ্টু নগেন চিনেমাখন, এখন কমেডি থ্রিলার সিনেমা আর ভাল পাব মানুষে। আর অতনুদায় ছুটি ছবি ছবি আর তার লগতে ওয়েব সিরিজ সকলতে কাম করে পাইছে, গোটেকিটার ভিতরত সকলতকৈ ভাল লগা কোনটো প্ল্যাটফর্ম? গোটেকিটা প্ল্যাটফর্মে ভাল লাগে, মানে সবরে স্টাইলটো বেলেগ বেলেগ। ছুটি ছবিত কম সময়ের ভিতর আমি কিমান ধুনিয়াকে দেখাব পাৰো, কিমান ক্যারেক্টারটো জাস্টিফাই করব পাৰো কম সময়ের ভিতর, মানে মই এজন অ্যাক্টর হিসাবে কৈছো, বাকি স্টোরিটো থাকিবই। সিনেমা আর ওয়েব সিরিজ হয় কি অকণমান ডিটেইলিংত যায়, ওয়েব সিরিজটো ভালেখিনি ডিটেইলিংত যাব, কারণ ওয়েব সিরিজ এখন 4 ঘণ্টার হয়, আর তার পিছত যদি আমি 20 মিনিটকেও লো বা 25 মিনিটকেও লো, ম্যাক্স টু ম্যাক্স 4 ঘণ্টা এটা হয়ে যায় ম্যাক্সিমাম। সো এই 4 ঘণ্টাত এটা ক্যারেক্টারে নিজের ফালের পর কিমান ডিটেইলিংত যাব পারে সেই বস্তুটোর উপর ধ্যান রাখবলগা হয়, যাতে ডিটেইলিংত গলেও অডিয়েন্সে বোর না খায়, অডিয়েন্সক বোর নোখোৱাকৈ কেনেকৈ ৰাখিব পাৰি সেইবোৰ বহুত কথা ভাবিবলগা হৈ যায়, ডিৰেক্টৰ ৰাইটাৰৰ লগত ডিছকাছ কৰিবলগা হৈ যায়। আৰু চিনেমাও তেনেকুৱাই, কাৰণ চিনেমাৰো এটা নিৰ্দিষ্ট এটা সময় থাকে, ছাপোজ 1.5 ঘণ্টা 2 ঘণ্টা, সেই 2 ঘণ্টা সময় আমি কেনেকৈ অডিয়েন্সক ৰাখিব পাৰোঁ, বা কেৰেক্টাৰটোৱে কি কি ডিমাণ্ড কৰে সেই 2 ঘণ্টা সময়ত, তুমি এটা জেষ্টাৰ কৰিলে বা পোষ্টাৰ কৰিলে তোমাক সেইটো ডিমাণ্ড কৰিছেনে কৰা নাই স্ক্ৰিপ্ট অনুযায়ী, চ' সেই গোটেই বস্তুবোৰ চাব লগা হৈ যায়। চব চেলেঞ্জকেইটাই মানে চেলেঞ্জেছবোৰ বেলেগ বেলেগ হৈ যায়, ছুটি ছবিত বেলেগ হৈ যায়, ৱেব ছিৰিজত বেলেগ হৈ যায়, চিনেমাত বেলেগ হৈ যায়, কিন্তু সেই প্ৰচেছবোৰো ভালেই লাগে আৰু। এই চিনেমাৰ ক্ষেত্ৰত মানে যোনে আহিব খোজে নৱপ্ৰজন্মই বহুতে ভয় খায় যে মাক দেউতাকেও ঘৰৰ পৰা ছাপোৰ্ট নিদিয়ে, যে অভিনয় কৰি পেলাই খাবি, তেনেকুৱা যে পইচা নাপাবি, আৰু আজি আজিকালি মানে যতীন বৰা বা ৰবি শৰ্মা হ'ব নোৱাৰ এনেকুৱাকৈ মানে কোৱা শুনা পাওঁ আৰু। আপোনাৰ আপুনি কি ভাবে এই ক্ষেত্ৰত, সঁচাকৈ মানে পইচা নাপায় নেকি? না, পয়সা নাপালে তো মানুষ চলি না থাকে, অবভিয়াসলি পয়সা পায়, কিন্তু সেইটোর কারণে আমি এনেকুৱা নহয় যে মই আজি আইছো মই আজিয়ে সুপারস্টার বা মই পয়সা মোৰ তাত আহি যাব, সেইটো অবভিয়াসলি হব নোৱাৰে, মানে লাগি থাকিব লাগিব আৰু যিকোনো কামতে, এইটো কামে হওক বা এক্টরে হওক বা ডক্টর, যিকোনো ক্ষেত্রতে যিকোনো ফিল্ডতে এদিনত কোনো এজন মানুহে তোমাৰ এটা পৰ্যায় নাপায়গে, সেইটোৰ কাৰণে বহুত টাইম দিব লগা হৈ যায়, নিজকে নিজে সুধিব লাগে। আৰু এক্টিং যোনে কৰিব আহে মানে যাৰ ইণ্টাৰেষ্ট আছে এক্টিঙত, তেওঁ নিজকে নিজে সুধিব লাগে যে মই এক্টিংটো কিয় কৰি আছোঁ, যে মোক ফেম মই ফেম পাবৰ কাৰণে এক্টিং কৰি আছোঁ নে মই কিহৰ কাৰণে, নিজক চলাবৰ কাৰণে এক্টিং কৰি আছোঁ নে মই এক্টিংটো ভাল পাওঁ, চ' সেই কুৱেশ্যনটো নিজক যেতিয়া কৰিব তেতিয়াহে আগবাঢ়িব লাগে যে নহয় মই এক্টিংটো ভাল পাওঁ, এক্টিংটো মোৰ পেচন, তেতিয়া হওক। এতিয়া ফেমটো এক্টিং কৰিলে যে ফেম পাব তেনেকুৱা কথা নহয়, ফেমটো বেলেগ কাম কৰিব পায় যিবোৰ মানুহে পায়ে আছে, এতিয়া ফেম লাইমলাইটত আহি আছে মানুহবোৰে, চ' তেনেকুৱা আৰু। আৰু মোৰ শেষৰ প্ৰশ্নটো হৈছে নৱপ্ৰজন্মক, আহি থকা নৱপ্ৰজন্মক আপুনি কি ক'ব খুজিব? যিখিনিয়ে এক্টিঙত আহিব বিচাৰিছে তেওঁলোকে নিজকে নিজে প্ৰিপেয়াৰ কৰিব লাগে, নিজকে নিজে সেইটো লেভেললৈকে প্ৰস্তুত কৰিব লাগে যে ডিৰেক্টৰ এটাই যিকোনো এটা কেৰেক্টাৰ অফাৰ কৰাৰ লগে লগে যে সেই কনফিডেন্সত ক'ব পাৰে যে মই কেৰেক্টাৰটো কৰিব পাৰিম, যে এই কেৰেক্টাৰটোৰ কাৰণে মই ইমানখিনি সময় দিব পাৰিম, এনেকৈ এনেকৈ কৰিব পাৰিম, সেইটো লেভেললৈকে নিজকে প্ৰস্তুত কৰিব লাগে। আৰু যিখিনিয়ে মানে ভাবিছে যে এক্টিং কৰিলে মানে ফেম পায় বা ফলোৱাৰ্ছ বাঢ়ে, চ' সেইখিনিৰ কাৰণে কওঁ যে আপোনালোকে ঠিক আছে ফলোৱাৰ্ছ বা ফেমৰ কাৰণেও আহক, কিন্তু এটলিষ্ট কামটো শিকি পিনে আহক, যে এটা কাৰণ ইয়াত বহুত মানুহে কষ্ট কৰি কাম কৰে, দিন ৰাত এক কৰি দিয়ে, কিছুমান এনেকুৱা আছে যে
চৌব্বিছ ঘণ্টাৰ সোতৰ ঘণ্টা ওঠৰ ঘণ্টালৈকে কাম কৰে এক্টিভ মানে শ্বুটত থাকে মানে ইভেন মই তেনেকুৱা কৰি পাইছোঁ মানে মোৰ নিচিনা আৰু বহুত আছে যোনে এনেকুৱা কামবোৰ কৰে চ' সেই কষ্টখিনিক মানে অথলৈ যাব দিব নালাগে আৰু নতুনখিনিয়ে তাৰ লগতে আৰু এটা মোৰ প্ৰশ্ন আছে প্ৰফেচনেলি কিবা এটা কাম কৰাৰ আগত এক্টিঙেই হওক বা বেলেগেই হওক প্ৰফেচনেলি শিকাটো শিকি লোৱাটো কিমান ইম্পৰ্টেণ্ট বুলি আপুনি ভাবে ইম্পৰ্টেণ্টটো সঁচাকৈ আছে কাৰণ যিকোনো এটা ফিল্ডত আপুনি এতিয়া ইয়াত আহিছে ইয়াত অহাৰ কাৰণে মাছকম কৰিব লগা আছে অবভিয়াছ মাছকম কৰিবই লাগিব ঠিক তেনেকৈ মই যদি এক্টিং কৰিব বিচাৰোঁ তেতিয়াহ'লে এক্টিঙৰো কিছুমান পাৰ্ট থাকে মানে আমি শিকিব লগা এক্টিঙত বহুত থাকে মানে এনেকুৱা নহয় যে এক্টিংটো অহাৰ লগে লগে আমি কৰি দিম ডাইলগ এটা মাতিব দিছে কাৰণে আমি মাতি দিম তাত বহুত থাকে কিয় ডাইলগটো কম আমি ডিৰেক্টৰে মোক ইয়াৰ পৰা তালৈকে কিয় যাব দিছে এই তেনেকুৱা ধৰণৰ কিছুমান বস্তু থাকে ন সেইখিনি কৰিবৰ কাৰণে মই জানিব লাগিব কি হয় আচলতে এক্টিংটো মই এইটো কোৱা নাই যে কোনোবা এটা ইনষ্টিটিউটত গৈ পিনে এক্টিং শিকক বা NSDত গৈ পিনে শিকক NSDত নাযায় তেতিয়াহ'লে বহুত আছে ডিব্ৰুগড় ইউনিভাৰ্চিটিত পাৰফৰ্মিং আৰ্টছ আছে শংকৰদেৱ ইউনিভাৰ্চিটিত আছে ইভেন তেওঁলোকে বোলে মানে ইউনিভাৰ্চিটিত শিকিব মন নাই কাৰোবাৰ আণ্ডাৰত শিকিব মন আছে তেতিয়াহ'লে আমাৰ অসমত বহুত বহুত ভাল ডিৰেক্টৰ আছে নাটকৰ মানুহ আছে তেওঁলোকৰ লগত থাকি তেওঁলোকৰ লগত কাম শিকিব পৰাকৈ বহুত মানুহ আছে মানে মই ভাবোঁ যে তেওঁলোকৰ লগত যোগাযোগ কৰক যদি আপোনালোকে মানে কোনো স্কুল বা ইউনিভাৰ্চিটিত যাব নিবিচাৰে এটলিষ্ট ৱৰ্কশ্বপ এটাই কৰক ত্ৰিছ দিনৰ ৱৰ্কশ্বপ এটাই কৰক তাৰপিছত দুখন নাটক কৰক তাৰপিছত আকৌ দুখন নাটক কৰক আৰু প্ৰত্যেক এক্টৰে মানে ষ্টেজত এক্টিংটো কৰিব লাগে ষ্টেজ পাৰফৰ্মেঞ্চ বিৰাট প্ৰয়োজন কাৰণ সেইটোৱে কনফিডেঞ্চ দিয়ে কেৰেক্টাৰবোৰ বেলেগ বেলেগ বুজাত সহায় কৰে মানে কোনটো কেৰেক্টাৰে কেনেকুৱা ডিমাণ্ড কৰে ধন্যবাদ দাদা আপুনি ইমান ব্যস্ততাৰ মাজত আমাক ইমানখিনি টাইম দিলে আৰু আপোনালোক আপোনাৰ নতুন আহিবলগীয়া কামবোৰ সফল হওক আৰু লগতে ভূত জলকীয়াই সফলতা অৰ্জন কৰক তাৰে কামনা কৰিছোঁ ধন্যবাদ ভূত জলকীয়া 27 ছেপ্টেম্বৰ সকলোৱে চাব